শুনা, একেবাৰে সিম্পল কথা। যিয়ে তোমাৰ চিন্তা কৰে, যিজনে তোমাক বিচাৰে ন, তেওঁ তোমাক এৰি থৈ ক'তো নাযায়। তুমি লাগিলে যিমানেই বেয়া পৰিস্থিতিত থাকা, তেওঁ সদায় তোমাৰ লগত থাকিব। আৰু যিজনে যাবই আছে তোমাৰ জীৱনৰ পৰা, তেওঁ যাবই। তেওঁ কিবা নহয় কিবা বাহানা বনাই হ'লেও আঁতৰি যাব তোমাৰ পৰা। তোমাৰ এইটো ভাল নালাগে, তোমাৰ সেইটো ভাল নালাগে, তুমি মোক মিছা কথা কোৱা, এক্সেট্ৰা এক্সেট্ৰা, কিবা কিবি কমি উলিয়াই হ'লেও আঁতৰি যাব তোমাৰ পৰা। মানে সেইটোৱে কথা, থকাজনে উৰি জীৱন তোমাৰ লগত থাকিব আৰু যোৱাজনক মাত্ৰ এটা বাহানাৰ প্ৰয়োজন।